হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক মাই ইউটিউব চ্যানেল। আজি আমি যাম ৰেং বেং, কাৰণ যিহেতু আজি শাওনৰ শেষৰটো দেওবাৰ। আমি ৰেং বেঙত যাম বাবা ভোলেনাথক দৰ্শন কৰিবলৈ, যিহেতু আমাৰ আসাম পুলিচৰ ইণ্টাৰভিউ ছেপ্টেম্বৰৰ 1 তাৰিখৰ পৰা হ'ব। চ' যাতে ইণ্টাৰভিউবিলাক ভালে কুশলে চবৰে যায় তাকে অকণ কামনা কৰি বাবা ভোলেনাথক দৰ্শন কৰিবলৈ যাম। চ' লেটছ গ' পাই গলি ৰেং বেং। ৰেং বেঙৰ পাহাৰখনৰ ওপৰ ভিউ হয়তো